আজি আপোনালোকক লৈ যাম এখন গাঁৱলৈ, বিশ্বনাথ চাৰিআলিৰ কাৰ্বি ব্লক বুলি কোৱা হয়। আৰু এই গাঁওখনক এডপ্ট কৰিছে বিশ্বনাথ কলেজে, আৰু ইয়াৰে মানুহক বিশ্বনাথ কলেজে স্বাৱলম্বিতাৰ পথ মুকলি কৰি দিছে। সোমাই আহি বাগান কাষত আৰু আনফালে নিজৰা, ইয়ালৈ সোমাই আহিয়ে দেখা পালোঁ ইয়াৰ প্ৰত্যেকটো বস্তু বাহিৰেই গঢ়ি তুলিছে। আৰু আনফালে সৌ পাহাৰখন, পাহাৰখনে পৰিৱেশটো আৰু ধুনীয়া কৰি তুলিছে। আৰু আমি প্ৰত্যেকেই 10 টকাকৈ দি টিকেট কাটি লৈছোঁ। আৰু ইয়াত দেখিছে কি ধুনীয়াকৈ সজাই তুলিছে বাহিৰেই সকলোবোৰ বস্তু। সৌ দেখিছে বাঁহৰ বহিবলৈ চকী বনাই দিছে। আৰু সৌ যে ঘৰটো দেখিছে তাতে পোৱা যায় ট্ৰেডিশ্যনেল ড্ৰেছ। আপোনালোকে ট্ৰেডিশ্যনেল ড্ৰেছ পিন্ধি ফটো শ্বুট কৰিব পাৰে। আৰু ফটো উঠিবৰ বাবে ইয়াত এটা বাহিৰে টাৱাৰ বনাই দিছে। টু এটা বাহিৰে নিৰ্মাণ কৰিছে ফটো উঠিবৰ কাৰণে। নগৰৰ হাই হুলস্থুলৰ পৰা আঁতৰি আহি গাঁৱৰ এক পৰিৱেশত থাকিবলৈ কাৰণে মন নাযায়। গতিকে কেতিয়াবা বিশ্বনাথ চাৰিআলি বা বিশ্বনাথ চাৰিআলিত থকাসকলে আহিব কাৰ্বি ব্লকলৈ। আপোনালোকে আপোনালোকৰ নিজৰ সন্তানটোকো এই ঠাইত মুকলিকৈ এৰি দিব পাৰে খেলিবৰ কাৰণে। এইটো এটা সৰু চাংঘৰ নিৰ্মাণ কৰি থৈছে বাহিৰে। ইয়ালৈ আহি আপোনালোকে বাঁহৰ চুঙাত দিয়া চাহৰ সোৱাদ ল'ব পাৰিব। নালা মালা এপ্লাক লাগে নেন নেন লাইট দিব।